What's up, my YouTube people? This is Bishwa from Bishwa Fitness Brief. Today, we video to bananas. So, for boy, we go to the gym. Go bananas. Eat bananas. Bananas. So, sugar diet. Keep problem. Okay, benefits. So, today, boy, my video to go. So, follow my video. Take start. Go. So, my video to follow. So, video like, comment, and subscribe. Follow. So, that is all. Bila. So, manu bila. Mama, you know, life. Jai. Bad. You know, life. Nazar. Keep benefits. So, yar, ki hoy. Aman. Halay. Khune ke dal. Over. So, boy, compare. So, follow my video to Aram ko. Number one is the point side. Our video, our banana soy, high in potassium. Blood circulation, kidney blood circulation, so blood circulation to our body. So taragana, our body helpful hai banana, low by taragana. And our second one, our reduces blood clotting. Our brain of kisi tissues and cells thake. So blood clotting hoye our. So it to our prevent kore. Our both body mana reduce kore. It to banana taragana, our helpful hai. তারপিছত আপোনাৰ এনাৰ্জি এণ্ড গ্লাইক'জেন বেনানা আমি যেতিয়া প্ৰি ৱৰ্কআউট লওঁ আমি এনাৰ্জি পাওঁ কিয় বিকজ বেনানা চুক্ৰালোজ থাকে চুগাৰ থাকে তাৰ কাৰণে আমি উইচ ইজ বেনিফিচিয়েল ফৰ দ্য প্ৰি ৱৰ্কআউট এণ্ড গ্লাইক'জেন থাকে আৰু গ্লাইক'জেনটো আমি যেতিয়া এক্সাৰচাইজ কৰোঁ জিমত থাকে তেতিয়া আমাৰ গ্লাইক'জেন ব্ৰেকডাউন হৈ যায় মাছৰ টিজু ৰিপেয়াৰ মানে আমাৰ আকৌ গ্লাইক'জেন বিচাৰি থাকে আমাৰ যিটো খামত গ্লাইক'জেন ব্ৰেকডাউন হৈ যায় মাছৰ টিজু ৰিপেয়াৰৰ কাৰণে গ্লাইক'জেন বিচাৰি থাকে চ' এইটো আমি বেনানাত থ্ৰুদি দিব পাৰোঁ ফৰ দিজ বেনানাজ বেটাৰ ফৰ বহুত প্ৰি এণ্ড পষ্ট ৱৰ্কআউট দুটাৰ কাৰণে দুটা টাইপতে ল'ব পাৰে আমি তাৰপিছত আমাৰ গুড ফৰ ইয়াৰ স্কিন আমাৰ চকুৰ তলত স্কিনৰ তলত এটা টিচুজ থাকে কলাজেন টিচুজ কলাজেন্স নামৰ টিচু এটা থাকে তাৰ সেইটো ৰিপেয়াৰ কৰিব আমাক নিউ টিচুজ আনিব আমাৰ বহুত হেল্পফুল হয় কলাজেন টিচুজ উইচ ইজ বেটাৰ ফৰ আৱাৰ স্কিন এণ্ড আমাৰ ছেকেণ্ডটো হ'ল ইম্প্ৰুভ মুড ছেৰটিন নামৰ হৰমন এটা থাকে সেই হৰমনটো আমাৰ বডিত ৰিলিজ কৰে বেনানাই চ' তাৰ কাৰণে আমি বেনানা খালে উচিত চামটাইম উই ফিল বেটাৰ এণ্ড নেক্সটটো আমাৰ কনষ্টিপেশ্যন কনষ্টিপেশ্যনত আমাৰ বেনানা ইজ হাই ফাইবাৰ চবে জানে চ' তাৰ কাৰণে আমাৰ যা যা কনষ্টিপেশ্যন অল্ড এজ মানুহবিলাকৰ বা কিছুমানে খালে আমাৰ ডাইজেশ্যন প্ৰব্লেম হয় চ' তাৰ কাৰণে আমাৰ বহুত ভাল হয় বেনানাটো কনষ্টিপেশ্যন প্ৰব্লেমটো নোহোৱা কৰে যোনে যে জিম যায় সিহঁতৰ কনষ্টিপেশ্যন হয় সেইটো নোহোৱা কৰিব পাৰে এণ্ড লাষ্ট পইণ্টটো হ'ল আমাৰ হেল্ডি নাৰ্ভাছ ছিষ্টেম বেনানাজত মেইন যোনটো আপোনাৰ ভাইটামিনছ এণ্ড মিনাৰেলছ মেইন যোনটো আপোনাৰ সেইটো হ'ল ভিটামিন বি ছিক্স এণ্ড ভিটামিন বি ছিক্স ইজ ৰেছপনচিবল ফৰ দ্য হেল্ডি ফাংচন অফ আৱাৰ নাৰ্ভাছ ছিষ্টেম নাৰ্ভ চেলছ আমাৰ নতুন ৰিপেয়াৰ কৰে নাৰ্ভ চেলছবিলাক আমাৰ ভাল থাকে চ' ইট ইজ বেনিফিচিয়েল ফৰ দ্য আমাৰ হেল্ডি নাৰ্ভাছ ছিষ্টেম চ' ফ্ৰেণ্ডছ আপোনালোকে বেনিফিটবিলাক গম পালে চাগে আমাৰ বেনানাজৰ কি কি আমাৰ বেনিফিটছ গম পালে চ' কোনে এইটো ল'ব পাৰে বলক আমি সেইটো কথা পাতোঁ যোনে কিছুমান যদি ফেট লছ ডায়েটৰ আছে চ' সিহঁতে দিনটোত আমি মই এটা বা দুটা লগ প্ৰিফাৰ কৰোঁ তাতকৈ বেছি নহয় বিকজ বেনানাত চুকুৰা লছ থাকে বা যোনে যোনে গেইনিং পিৰিয়ডত থাকে সিহঁতে আমি দিনটোত চাৰিটা বা কিছুমানে পাঁচটা বা ছয়টা ছয়টা লাষ্ট লৈ ল'ব পাৰে আৰু ছয়টা লৈ ল'ব পাৰে বিকজ সিহঁতে গেইনিং পিৰিয়ডত আছে আৰু যোনে ফেট লছত থাকে সিহঁতে এপ্ৰক্সিমেটলি আমি দুটা মেক্সিমাম লৈ ল'ব পাৰে দুটাতকৈ বেছি নল'ব বিকজ ইউ আৰ অন এ ফেট লছ ডায়েট এণ্ড যোনে যদি পাঁচটা ভাবি খাব লাগে আমাৰ জিমত কিছুমান যাৰ যাৰ ইগ থাকে সিহঁতে ভাবে এই ছয়টা পদ খাইছে মই সাতটা খাই দিম সেইটো কাৰণে হয় আৰু ই আপোনাৰ গেইনিং পিৰিয়ড আছে আপুনি এজ এ ফেট লছ পিৰিয়ড তাৰ লগত কম্পিটিশ্যন কৰিলে আপোনাৰ নহ'ব চ' বেনানাজত আপুনি কাৰ্বছো পাই যাব প্ৰটিনছ পাই যাব এণ্ড ফেটছ পাই যাব এইটো মেক্ৰ' ব্ৰেকডাউনটো আপুনি খাব পাৰিব নেটত পাই যাব মেক্ৰ' ব্ৰেকডাউন কেনেকৈ কৰে চ' আমাৰ বেনিফিচিয়েলটো ফৰ এটা জিম গৈ কি কি কেনেকুৱা টাইমত খাব পাৰে আপুনি গমে পাৰে প্ৰি ৱৰ্কআউট ল'ব পাৰে বা পষ্ট ৱৰ্কআউট ল'ব পাৰে টপিকবিলাক মই ক'লোঁ আপোনাৰ চ' ফ্ৰেণ্ডছ মই আপোনালোকক যদি বুজাব পাৰিছোঁ যে বেনাৰ বেনিফিটছ কি কি হয় কেতিয়া ল'ব পাৰে কিয় ল'ব পাৰে তেনেহ'লে আপুনি ভিডিঅ'টো লাইক কৰক আৰু শ্বেয়াৰ কৰক চবে যাতে চবেই গম পায় বেনাৰ আমাৰ এইটো এভেইলেবল ইন দ্য ইন অল দ্য ছিজনছ আমাৰ এণ্ড চিপেষ্ট চিপেষ্ট ৰেট হয় এইটো চবেই এফৰ্ডো কৰিব পাৰে এণ্ড এভেইলেবল অল দ্য ছিজনছ চ' মোৰ ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক যাতে মই মাছকলা পষ্ট দি আছোঁ মই অসমৰ ফিটনেছ ইউটিউবাৰ হয় চ' আপোনালোকক ছাপৰ্ট লাগে গ্ৰ' হ'ব বিশ্ব ফিটনেছ ব্ৰিফ চাই লওক